হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' উপস্থিত হৈছোঁ আৰু হয় আপোনালোকে ঠিকেই দেখিছে থামনেলটোত যে এ পি এছ এ কম্বাইন কম্পিটিটিভ একজামিনেশ্যন প্ৰত্যেক বছৰে অনুষ্ঠিত কৰিব ইয়াত এটা নিউজ আৰ্টিকেল মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ এই নিউজ আৰ্টিকেলটো অসমৰ এখন নিউজ পেপাৰতে পাব্লিছ হৈছিলে আৰু লগতে এই নিউজ আৰ্টিকেলটো আপোনালোকে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী যোনটো কম্বাইন কম্পিটিটিটিভ একজামিননেছন টাউজেণ্ড টুৱেণ্টি টু আছিলে চ' টু থাউজেণ্ড টুৱেণ্টি টুৰ একজামটো যিহেতু চি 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 টু থাউজেণ্ড টুৱেণ্টি টুৰ পৰীক্ষাসমূহ টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত অনুষ্ঠিত কৰিছিলে আৰু টু থাউজেণ্ড টুৱেণ্টি থ্ৰিৰ মেইনছৰ ৰিজাল্ট দিয়াৰ আগে আগে এই আৰ্টিকেলটো পাব্লিছ হৈছিলে যে নেক্সট কম্বাইন কম্পিটি এক্সামিচন মানে টু থাউজেণ্ড টুৱেণ্টি থ্ৰিৰ কাৰণে যোনটো আছিলে তাৰ কাৰণে ভেকেঞ্চিজ কিমান ওলাব চ' বেচিকেলি এই এডভাৰটাইজমেণ্টটো ছৰি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী নহয় মোৰ মতে টু থাউজেণ্ড টুৱেণ্টি টুত ওলাইছিলে টু থাউজেণ্ড টুৱেণ্টি টুৰ আছিলে ইয়াতে আছাম গভাৰ্মেণ্টৰ কেবিনেটে এটা ডিচিশ্যন লৈছিলে আৰু সেই ডিচিশ্যনটো ইমপ্লিমেণ্টটো কৰিছিলে ছ' এই নিউজ আৰ্টিকেলটো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ নশ তেৰটা যে প'ষ্ট ওলাইছে চি চি টু থাউজেণ্ড টুৱেণ্টি টুত সেই প'ষ্টকেইটা ওলোৱাৰ ঠিক আগে আগে আগৰ টু থাউজেণ্ড টুৱেণ্টিৰ ফাইনেল ৰিজাল্ট দিয়াৰ আগতে এই নিউজ আৰ্টিকেলটো আছাম গভৰ্ণমেণ্টৰ ফালৰ পৰা পাব্লিছ কৰা হৈছিলে ইয়াতে লিখিছে একৰ্ডিং টু ছ'ৰ্চেছ ইন দি পাৰ্চনেল ডিপাৰ্টমেণ্ট আৰ্লিয়াৰ দি গেপ বিটুইন চি চি ই এণ্ড ইটছ নেক্সট চি চি ৱাজ কোৱাইট ৱাইড আগতে একৰ্ডিং টু পাৰ্চনেল ডিপাৰ্টমেণ্ট পাৰ্চনেল ডিপাৰ্টমেণ্টটো আছাম গভৰ্ণমেণ্টৰ আণ্ডাৰত এটা ডিপাৰ্টমেণ্ট হয় যোনটোৱে এই অফিচাৰ্ছবিলাক বা যোনখিনি গভৰ্ণমেণ্ট এমপ্লয়জ থাকে তেওঁলোকক চিলেক্ট কৰে তেওঁলোকক এপইণ্টমেণ্ট দিয়ে ঠিক আছে সেইটো পাৰ্চনেল ডিপাৰ্টমেণ্ট হয় আৰু পাৰ্চনেল ডিপাৰ্টমেণ্টৰ ফালৰ পৰাই ভেকেঞ্চিৰ লিষ্ট আহে আৰু তেনেকৈ তেনেকৈ এ পি এছ চিয়ে হওক বা এছ এল আৰ চি ঠিক আছে সেইখিনিয়ে বা ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট কমিশ্যন সেইখিনিয়ে একজাম কণ্ডাক্ট কৰে এ পি এছ চি টো এটা একজাম কণ্ডাক্টিং বডি হয় ইয়াতে গভাৰ্মেণ্টৰ লগত একো কানেকশ্যন নাই তেওঁলোকে অকল জাষ্ট পৰীক্ষা অনুষ্ঠিত কৰে তেওঁলোকৰ এপইণ্টমেণ্ট দিয়া ট্ৰেইনিং দিয়া কাম এ পি এছ চিৰ নহয় নামটো শুনিবলৈ ডাঙৰ ইউ পি এছ চি এ পি এছ চি কিন্তু ইউ পি এছ চি এ পি এছ চিৰ দায়িত্ব মাত্ৰ পৰীক্ষা কণ্ডাক্ট কৰা চিলেকশ্যন কৰা তাৰপিছত গভাৰ্মেণ্টক চঞ্জাই দিয়া অফিচাৰ্চবিলাক বা এমপ্লইজবিলাক ঠিক আছে তেওঁলোকৰ কাম সিমানতে সীমিত আৰু কিছুমান ৰুলচ এণ্ড ৰেগুলেশ্যনছ তেওঁলোকে বনাব পাৰে আৰু বাকী সেইটোৱে আগতে পাৰ্চনেল ডিপাৰ্টমেণ্টৰ এটা চ'ৰ্চৰ মতে আগতে গেপ আছিলে চি চি আৰ নেক্সট চি চিৰ মাজত বহুতখিনি ডাঙৰ আপোনালোকে দেখিছে আগতে ডেৰ বছৰ দুবছৰ কেতিয়াবা তিনি বছৰলৈকে এ পি এছ চি পৰীক্ষা গেপ পৰি গৈছিলে কিন্তু এতিয়া গভৰ্ণমেণ্ট ইজ কণ্টেপ্লেটিং টইং দি ইউ পি এছ চি ইউনিয়ন পাব্লিক চাৰ্ভিছ কমিশ্যন লাইন টু হোল্ড চি চি ই এভৰি ইয়েৰ ছাবজেক্ট টু দি এভেবিলিটি অফ ভেকেঞ্চি ঠিক আছে এতিয়া এ পি এছ চি কি কৰিছে ইউ পি এছ চিৰ নিচিনা ইউনিয়ন পাব্লিক চাৰ্ভিছ কমিশ্যনৰ নিচিনা আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰো কম্বাইন কম্পিটিটিভ একজামিনেশ্যনটো প্ৰত্যেক বছৰে ইউ পি এছ চি লাইনত হোল্ড কৰিবলৈ চেষ্টা কৰিম বুলি কৈছে ছাবজেক্টটো এভেইবিলিটি অৱ ভেকেঞ্চিজ যদি ভেকেঞ্চি ক্ৰিয়েট হয় তেতিয়া ডেফিনেটলি প্ৰত্যেক বছৰে কণ্ডাক্ট কৰিব আৰু এনেকুৱা নহয় আছাম গভাৰমেণ্টৰ ফালৰ পৰা আৰু এটা ষ্টেটমেণ্ট আহিছিলে ইয়াতে সেইটো ষ্টেটমেণ্ট উল্লেখ নাই যে কম্বাইন কম্পিটিটিভ একজামিনেশ্যন প্ৰত্যেক বছৰে অনুষ্ঠিত কৰিব যেনেকৈ ইউ পি এছ চি চিভিল চাৰ্ভিচেছ একজামিনেশ্যন কণ্ডাক্ট কৰে চ' সেই চিভিল চাৰ্ভিছ এক্সামিনেশ্যনটো ইউনিয়ন পাব্লিক ছাৰ্ভিছ কমিশনে কণ্ডাক্ট কৰে চিভিল ছাৰ্ভিচেছ ল'বৰ কাৰণে অল ইণ্ডিয়া ছাৰ্ভিচ বা চেণ্ট্ৰেল চিভিল ছাৰ্ভিচেছখিনি ৰিক্ৰুট কৰিবৰ কাৰণে ঠিক তেনেদৰে আছাম পাব্লিক ছাৰ্ভিচ কমিশনে যোনটো কম্বাইন কমিটি একজামিনেশ্যন কণ্ডাক্ট কৰে সেইটো সেইটোৰ থ্ৰেদি ষ্টেট লেভেলত আছাম লেভেলত ছিনিয়ৰ অফিচাৰ্চ বা চিভিল ছাৰ্ভেন্সবিলাক তেওঁলোকে চিলেক্ট কৰে ঠিক আছে চ' চিভিল চাৰ্ভিচেছ এক্সামিনেশ্যন বুলি এইটো কম্বাইন কম্পিটিভ একজামিনেশ্যনত ক'ব পাৰে ষ্টেট লেভেলত এইটো এ পি এছ চি কণ্ডাক্ট কৰে আৰু সেই এ পি এছ চিয়ে ইউ পি এছ চিৰ যোনটো চিভিল চাৰ্ভিচেছ একজামিনেশ্যন আছে তাৰ একে লাইনত চি চি কম্বাইন কম্পিটিটিভ একজামিনেশ্যনটো প্ৰত্যেক বছৰে অনুষ্ঠিত কৰিব বুলি দুহেজাৰ বাইছ চনতে কৈছিলে ঠিক তেনেদৰে দুহেজাৰ তেইছ চনতো এইবাৰ কণ্ডাক্ট কৰিছে ঠিক আছে সেই তেনেকৈ তেনেকৈ এতিয়া দুহেজাৰ তেইছ চনতো ভেকেঞ্চি চলাইছিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰতো ওলাব এইটো বছৰ লাষ্টৰ ফালে আপোনালোকে এভাৰটাইটমেণ্ট পাই যাব ঠিক তেনেদৰে এনেকৈ এনেকৈ প্ৰত্যেক বছৰে এভ্ৰি ইয়েৰ কম্বাইন কমিটি একজামিশ্যন কণ্ডাক্ট কৰিব চ' আপোনালোকে যিসকলে নেক্সট টাইম দিম বুলি ভাবিছে ত' টু থাউজেণ্ড টুৱেণ্টি ফাইভত আপোনালোকে ছিয়ৰেঞ্চত মাৰ্চ মানত আকৌ প্ৰিলিমিনাৰী একজাম এক্সপেক্ট কৰিব পাৰে প্ৰত্যেক বছৰে মাৰ্চত প্ৰিলিমিনাৰী একজামিশ্যন কণ্ডাক্ট কৰিব এইবাৰো কৰিছে ওঠৰ মাৰ্চ তাৰ আগৰ বছৰ যোৱা বছৰো টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত এ পি এছ এ চি চিৰ প্ৰিলিমিনাৰী একজামেশ্যন কণ্ডাক্ট কৰিছিল টুৱেণ্টি ছিক্স মাৰ্চত ঠিক আছে প্ৰত্যেক বছৰে মাৰ্চতে কণ্ডাক্ট কৰিব খাল ডেটটো অলপ সিফাল সিফাল হ'ব পাৰে চ' নেক্সট ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভতো যোনটো কম্বাইন কম্পিটিভ একজামিশ্যন টু থাউজেণ্ড টেণ্ট ফ'ৰ আপোনালোকে মাৰ্চতে প্ৰিলিমিনাৰী একজামন এক্সপেক্ট কৰিব পাৰে আৰু এইবাৰ এতিয়ালৈকে প্ৰিলিমেনাৰী ৰিজাল্ট দিয়া নাই কিন্তু এইটো বছৰৰ ভিতৰতে গোটেই একজামিশ্যন প্ৰচেছটো কম্বাইন কম্পিউটি একজামিনেশ্যন প্ৰচেছটো গোটেইটো ৱাইণ্ড আপ হৈ যাব ডিচেম্বৰৰ ভিতৰতে কাৰণ প্ৰিলিমেনাৰীৰ পিছত মেইনছ থাকিব মেইনছ এনেও জুলাই মানত হ'বগৈ চাগে জুলাই আগষ্ট মানত খুব বেছি যদি এইবাৰ যিহেতু অকণমান লেট হৈছে ইলেকশ্যনৰ কাৰণে চ' আগষ্ট মানত মেইনছ হৈ যাব আৰু এইবাৰ যিহেতু ভেকেঞ্চিছ কম কেণ্ডিডেটছো বহুত কম হ'ব এৰাউণ্ড চাগে সাতাইছশ আঠাইছশ মানে মেইনছ দিব চ' সেইটো কাৰণে পেপাৰ চেকিঙো সোনকালে হৈ যাব অক্টোবৰ মানত আপোনালোকে ৰিজাল্টছ এক্সপেক্ট কৰিব পাৰিব যদি আগষ্টত মেইনছ হয় মানে দুমাহ মানৰ ভিতৰতে আৰু ইণ্টাৰভিউ প্ৰচেছটো বহুত দীঘলীয়া নহয় এৰাউণ্ড বিছ দিনমানত মাইণ্ড আপ হৈ যাব গোটেই ইণ্টাৰভিউ প্ৰচেছটো আৰু ৰিজাল্টটো সোনকালে ইণ্টাৰভিউ হোৱাৰ পিছত দিয়ে দিব আৰু এসপ্তাহ দহ দিনৰ ভিতৰত ছ' আৰু কথাটো হ'ল যে ইয়াতে ছাবজেক্টটো এভেইবিলিটি বুলি যোনটো কৈছে সেইটো আছাম গভমেণ্টৰ ফালৰ পৰা এটা ষ্টেটমেণ্ট আৰু আহিছিলে এক্সট্ৰাকৈ যোনটো ইয়াতে উল্লেখ নাই ত' তাতে কৈছে যে প্ৰত্যেক বছৰ কম্বাইন কম্পিটিটি একজামনেশ্যন হ'ব কিন্তু এনেকুৱা নহয় যে প্ৰত্যেক বছৰ ভেকেঞ্চিজ বহুত বেছি ওলাব কেতিয়াবা ধৰক এ চি এছৰ ভেকেঞ্চি বেছি ওলাব পাৰে কেতিয়াবা এ পি এছৰ ওলাব পাৰে বা কেতিয়াবা এল আই চাৰ্ভিছবিলাকৰ ভেকেঞ্চিছ ওলাব পাৰে এনেকুৱা নহয় যে কণ্ডাক্ট কৰিব পৰীক্ষাটো কণ্ডাক্ট কৰিব কিন্তু ভেকেঞ্চি ভেৰি হ'ব পাৰে এতিয়া ধৰক লাষ্ট ইয়েৰ টু টু থাউজেণ্ড টুৱেণ্টি টুৰ কাৰণে যোনটো চি চি হৈছিলে তাতে ভেকেঞ্চি ওলাইছিলে নাইন হাণ্ড্ৰেড তেৰটা নশ তেৰটা কিন্তু এইবাৰ ভেকেঞ্চি কম ওলালে টু হাণ্ড্ৰেড ছামথিং ওলালে ঠিক আছে টু থা এইবাৰ কিমান আছিলে একজেক্ট ফিগাৰটো পাহৰিলোঁ টু হাণ্ড্ৰেড থাৰ্টি ওৱান নে টু হাণ্ড্ৰেড থাৰ্টি নাইন আছিলে চ' তেনেকুৱা কথা নে টু থাউজেণ্ড টু হাণ্ড্ৰেড থাৰ্টি টু আছিলে ঠিক আছে ছ' তেনেকুৱা ধৰণৰ কথা এইবাৰ ভেকেঞ্চিজ কম ওলালে এতিয়া এইবাৰ যদি নশ তেৰ নলৈ পেলাই যদি পাঁচশ ছশমান ওলালেহেঁতেন ভেকেঞ্চিজ তেতিয়াহ'লে এইবাৰ আকৌ পাঁচশ ছশমান উলিয়াব পাৰিলেহেঁতেন কিন্তু যোৱাবাৰ গভাৰ্ণমেণ্টে বহুত এগ্ৰেছিভলি বহুতখিনি ভেকেঞ্চি উলিয়াই দিলে সেইকাৰণে এইবাৰ ভেকেঞ্চি কম হ'ল একচুৱেলি ভেকেঞ্চিজ বেছি হ'লে মানে অলপ ভাল বস্তুটো কম্পিটিটিভ হয় আৰু লগতে কেণ্ডিডেটসকলে বহুতখিনি কেণ্ডিডেটছে পোৱা চান্সেছ বাঢ়ি থাকে কিন্তু এইবাৰ যিহেতু অলপ ভেকেঞ্চি কম হ'ল সেইটো কাৰণে অকণমান কেণ্ডিডেটছৰ কাৰণে অকণমান বেছি মানে টাফ হৈ গ'ল বস্তুটো আৰু চাকৰি পোৱাটো যোৱাবাৰ অলপ ভাল আছিলে বহুতখিনি ভেকেঞ্চি আছিলে ঠিক তেনেদৰে ৰেচিঅ'টো বেছিকৈ চিলেক্ট কৰিলেহেঁতেন ঠিক তেনেদৰে প্ৰত্যেক বছৰে পাতিব খালি এনেকুৱা নহয় যে এইবাৰ দুশ বত্ৰিছটা ওলাইছে প'ষ্ট টু হাণ্ড্ৰেড থাৰ্টি টু কিন্তু নেক্সট ইয়াৰ মে বি এশটা ওলাব পাৰে ডেৰশটাও ওলাব পাৰে বা বেছিও ওলাই যাব পাৰে চাৰিশটাও ওলাব পাৰে পাঁচশটাও ওলাব পাৰে সেইটো ভেৰি কৰিব এইটো ডিপেণ্ডছ অন এভেবিলিটি অভ ভেকেঞ্চিছ ঠিক আছে এইখিনি কথাই কৈছে দিছ ইজ দি ৰিজন হাই ডি গভেণ্ট হেজ ষ্টাৰ্টেড প্ৰিপেৰেচন ফৰ্মাৰ পাৰ্চনে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এইটোৱে যে এ পি এছ চি নেক্সট চি চিৰ কাৰণে পাৰ্চনেল ডিপাৰ্টমেণ্টে চিফ মিনিষ্টাৰক গোটেইখিনি ভেকেঞ্চিজবিলাক দিব ডি টি এছৰ ভেকেঞ্চিজ ডিপাৰ্টমেণ্ট ৱাইজ আৰু তেনেকৈ কণ্ডাক্ট কৰিব এইটো বাৰু টু থাউজেণ্ড টুৱেণ্টি টু নিউজ প্ৰত্যেক বছৰে এইটো প্ৰচেছে হয় পাৰ্চনেল ডিপাৰ্টমেণ্ট ফালৰ পৰা গোটেইখিনি ডিপাৰ্টমেণ্টৰ পৰা ডাটা কালেক্ট কৰে ক'ত ক'ত কি ভেকেঞ্চিছ আছে কিমান মানুহ ৰিটায়াৰ হ'ল কিমানৰ প্ৰম'শ্যন হ'ল ঠিক আছে সেইখিনি গোটেইখিনি বস্তু এতিয়া প্ৰম'চন হোৱাৰ লগে লগে ভেকেঞ্চি খালি হৈছে এতিয়া ডি এছ পিবিলাক যোনবিলাক আগৰ পুৰণা বেটছৰ আছে তেওঁলোকে যেতিয়া এডিচনেল এছ পি হ'ব তেতিয়া আকৌ ডি এছ পি প'ষ্টবিলাক ডেপুটি চুপ্ৰন্টেণ্ডেণ্ট পুলিচৰ প'ষ্ট প'ষ্টবিলাক খালী হৈ যাব আকৌ যেনেকৈ এছ পি হ'লে মানে ডি এছ পিৰ প'ষ্টবিলাক খালী হৈ যাব ঠিক আছে মানে এ এছ পিৰ প'ষ্টবিলাক খালী হৈ যাব এডিচনেল ছুপ্ৰিন্টেণ্ডেণ্ট পুলিচ ঠিক তেনেদৰে কৰ্ণলিকেল অৰ্ডাৰ যেতিয়া প্ৰম'চন হ'ব বা কাৰোবাৰ যদি ৰিটায়াৰমেণ্টটো হয় তেতিয়াও প'ষ্ট খালি হৈ যায় ভেকেঞ্চি ওলাই যায় ঠিক তেনেদৰে এই পাৰ্চনেল ডিপাৰ্টমেণ্টটোৱে যোনটো আছে আছাম গভৰ্ণমেণ্টৰ আৰ্ডাৰ সেই পাৰ্চনেল ডিপাৰ্টমেণ্টটোৱে ভেকেঞ্চিজবিলাক তেনেকৈ তেওঁলোকে চেক কৰে ডিপাৰ্টমেণ্ট ৱাইজ গোটেইখিনি তেওঁলোকে ডাটা কালেক্ট কৰে আৰু তেনেকৈ ভেকেঞ্চিজবিলাকৰ লিষ্ট এটা ওলাই কোনটো ছাৰ্ভিচ কেন্দ্ৰত কি কি ভেকেঞ্চি আছে সেইটো মতে আছাম চিফ মিনিষ্টাৰক জমা দিয়ে আৰু চিফ মিনিষ্টাৰে এ পি এছ চিক কয় যে এই একজাম কণ্ডাক্ট কৰিব লাগে ঠিক আছে সেই তেনেকৈ ধৰে খালি আমাম গভমেণ্টে যিহেতু আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ বাছন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু নিজে প্ৰতিশ্ৰুতি দিছে যে প্ৰত্যেক বছৰ কম্বাইন কমিটি এক্সামেশ্যন কণ্ডাক্ট কৰিব চ' সেইটো কাৰণে আপোনালোকে নিশ্চিত থাকক প্ৰত্যেক বছৰ কম্বাইন কমিটি এক্সামেশ্যন কণ্ডাক্ট কৰিব কিন্তু খালী ভেকেঞ্চি চাব নোৱাৰে ভেৰি হ'ব পাৰে কেতিয়াবা বহুত বেছি হাই আহি যাব পাৰে ভেকেঞ্চিজ পাঁচশ ছশ সাতশ আহি যাব পাৰে কেতিয়াবা আজি টু থাউজেণ্ড টুৱেণ্টি টুৰ নিচিনা টুৱেণ্টি টু টুৱেণ্টি থ্ৰী নিচিনা নশ তেৰটাও আহি যাব পাৰে মানে নশ মানুহ আহি যাব পাৰে আৰু কেতিয়াবা বহুত কম এইবাৰ নিচিনা দুশটা আঢ়ৈশটা প'ষ্টো ওলাব পাৰে বা তাতকৈ কমো ওলাব পাৰে কেতিয়াবা এশ আশীটা দুশটা পষ্ট ওলাব পাৰে ঠিক আছে কিন্তু মোৰ মতে এশতকৈ তলতটো নাযায় এৰ ওপৰতে থাকিব ভেকেঞ্চিজ কাৰণ বহুতবিলাক ডিপাৰ্টমেণ্টত প্ৰত্যেক বছৰে বহুত মানুহ ৰিটায়াৰ হয় আৰু তেনেকৈ তেনেকৈ বহুত বেলেগ ভেকেঞ্চি বহুতবিলাক ভেকেঞ্চিজ মানে ক্ৰিয়েট হৈ থাকে চ' এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ চ' আপোনালোকৰ এইটোৰ পৰা এটা পজিটিভ মটিভেশ্যন পাব যে প্ৰিপেৰেচন কৰিব লাগে কাৰণ প্ৰত্যেক বছৰে কম্বাইন কম্পিটিটি এক্সামিশ্যন পাতিব অনুষ্ঠিত কৰিব আছাম গভৰ্ণমেণ্টৰ ফালৰ পৰা এইখিনি বস্তু অলৰেডি ক্লেৰিফিকেশ্যন দিয়া হ'ল বা অৰ্ডাৰ ইছ্যু কৰা হৈ গ'ল বাকী আৰু এটা কথা কৈ দিছোঁ কিছুমান ক'ৰ্ছে এভেইলেবল আছে আপোনালোকে যিসকলে প্ৰিপেৰেচন কৰি আছে অন্য কম্পিটিভ একজামছবিলাকৰ ক্ষেত্ৰত লাইক এ পি এছ চি ৰিচাৰ্চ এচিষ্টেণ্ট শেহতীয়াকৈ ওলাইছে ফাইনেন্স ডিপাৰ্টমেণ্টত তাৰ কাৰণে এটা ফুল কৰ্চ এভেইলেবল আছে ফ'ৰ ফিফটিত আম কপাৰেটিভ এপেক্স বেংক লিমিটেডৰ এচিষ্টেণ্টৰ ফুল ক'ৰ্চ এটা এভেইবল আছে ফ'ৰ ফিফটিত এ পি এছ চি চাইল্ড ডেভেলপমেণ্ট চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ চি ডি পিঅ'ৰ এটা জেনেৰেল নলেজৰ ফুল কৰ্চ এভেলে আছে থ্ৰী ফিফটিত আছাম ডায়েৰ ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ বা টু পইণ্ট ওৱৰ ফুল কৰ্চ এটা এভেইবল আছে ফ'ৰ ফিফটিত ৱেমেন চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এভেইবল আছে ফ'ৰ হাণ্ড্ৰেডত আমাৰ পুলিচৰ ফুল কৰ্চ এভেইবল আছে ফ'ৰ ফিফটিত এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ ফুল কৰ্চ এটা এভেইলেব আছে ফ'ৰ হাণ্ড্ৰেডত এ পি এ চি টুৰিজিম ডেভেলপমেণ্ট অফিচৰ ফুল ক'ৰ্চ এটা এভেইলেবল আছে আছে ফ'ৰ ফিফটিত এ পি চি মটৰ ভেৰিক' ইনপেক্টৰ ফুল ক'ৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত আৰু কোনোবা যদি এই কৰ্চখিনি ল'বৰ পৰা কোনোবা যদি কেণ্ডিডেটছ আছে তেতিয়াহ'লে যোনটো হোৱাটছএপ নাম্বাৰ ইয়াতে উল্লেখ কৰিছোঁ মেনচন কৰিছোঁ স্ক্ৰীণত নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান আৰু এবাৰ ৰিপিট কৰি দিছোঁ নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নাম্বাৰটোত মেছেজ কৰি জনক কোনটো আপোনালোকৰ কোনটো পেকেজ লাগে ষ্টাডি মিটাৰছৰ সেইটো মতে মই আপোনালোকক পে'মেণ্টৰ লিংক দিম আৰু লগতে ষ্টাডি মেটেৰিয়েলছৰ কি কি ইনক্লুডেড আছে কণ্টেণ্টছখিনি যদি চাব বিচাৰে সেইখিনিও প্ৰভাইড কৰিম লগতে পে'মেণ্ট কৰাৰ লগে লগে গোটেইখিনি ষ্টাডি মেটেৰিয়েলছ আপোনালোকে নিজৰ হোৱাটছএপত পি ডি এফ ফৰ্মত পাই যাব গোটেইখিনি ক্ৰনলজিকেল অৰ্ডাৰ আছে চেপ্তাৰ ৱাইজ এজ পাৰ অফিচিয়েল চিলেবাছ আৰু এম চিকিউ বেজ্ড হয় আৰু লগতে চলিউচনছ আছে মানে এনচাৰ্ছ আছে আৰু য'ত যি এক্সপ্লেনেশ্যন লাগে সেইখিনিও আছে আৰু কাৰেণ্ট এফেয়াৰ্চখিনি এজ অফ নাৱৰ এপ্ৰিল মাহলৈকে আপ টু ডেট হৈ আছে এতিয়া মে' মাহ চলি আছে মে' মাহ কমপ্লিট হোৱাৰ পিছত আকৌ জুনৰ ফাৰ্ষ্ট উইকত আপোনালোকে মে' মাহৰ কাৰেণ্ট এফেয়াৰছো পাই যাব খালী জাষ্ট এটা ৰিমাইণ্ডাৰ দিলেই হ'ল আৰু লগতে তাৰ কাৰণে এক্সট্ৰা পে'মেণ্ট কৰিব নালাগে আৰু লগতে গোটেইখিনি চল্ভ আছে কুৱেশ্যনছ আৰু মেথ ৰিজনিং এপ্টিটিউডৰ কাৰণে ষ্টেপ বাই ষ্টেপ এক্সপ্লেনেশ্যন ফৰ্মুলাজ গোটেইখিনি বস্তু আছে আপোনালোকৰ একো প্ৰব্লেম নহয় মাল্টিপল চইচ কুৱেশ্যনছ আছে চেপ্টাৰৱাইজ আৰু এনেকুৱা নহয় যে ৰেণ্ডমলি কিছুমান মাল্টিপল চইচ কুৱেশ্যনছ দিয়া হৈছে ইয়াতে চেপ্তাৰ ৱাইজ ক্ৰনিক ক্ৰ'নলজিকেল অৰ্ডাৰত আছে সেইটো কাৰণে আপোনালোকৰ পঢ়িবলৈ অসুবিধা নহয় চ' এইখিনি আছিলে ক'ৰ্ছে এ পি চি ৰিচাৰ্চ এছিষ্টেণ্ট আছাম ক'পেৰেটিভ এপেক্স বেংকৰ এছিষ্টেণ্ট এ পি চি চি ডি পি অ' আম ডাইৰ ৰিক্ৰুইটমেণ্ট ৱুমে এন চাইড ডভৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্ট আম পুলিচ এ পি চি কম্পিউটাৰ অপাৰেটৰ পি পি চি টুৰিজিম ডেভেলপমেণ্ট অফ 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 অফিচাৰ এ পি চি মটৰ ভেকুল ইঞ্চপেক্টৰ আৰু যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে এই হোৱাটছআপ নম্বৰটো মেছেজ কৰি জনক আপোনালোকৰ কোনটো কৰ্চ লাগে সেইটো মতে মই আপোনালোকক প্ৰভাইড কৰিম লগে লগে হোৱাটছএপত পে'মেণ্ট কৰ উইদিন এ মিনিট আপোনালোকে ক'ৰ্চটো পাই যাব আৰু লগতে যোনটো হোৱাটছএপ নাম্বাৰ ইয়াতে প্ৰভাইড কৰিছোঁ আপোনালোকে অনুগ্ৰহ কৰি সেইটো কল নকৰিব সেইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইলেবল নহয় বাকী ইমানেই আছিলে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰিব তাতে মই এইখিনি বস্তুৰ আকৌ এবাৰ তাত তাতে পিন কৰি দিছোঁ আপোনালোকে তাতো এবাৰ চাই ল'ব পাৰিব আৰু লগতে মোৰ আৰু এটা চেনেল আছে অনুৰাগ শৰ্মা অসম আইকো বুলি সেই আইক' চেনেলটোৰ লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যন শ্বেয়াৰ কৰিছে আপোনালোকে সেইটো চেনেলটো চাব্সক্ৰাইব কৰিব পাৰিব আচলতে ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ একজামবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ইম্পৰ্টেণ্ট লিংকছসমূহ শ্বেয়াৰ কৰিছোঁ সেই লিংকছত গৈ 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 পেলাই আপোনালোকে অন্য ভিডিঅ'বোৰ চাব পাৰিব আৰু লগতে এই কৰ্চবিলাকৰ ডিটেইলছটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন আৰু এবাৰ পিন কৰি দিছোঁ বাকী ইমানেই আছিলে মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবছক্ৰব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যন আৰু ডাউটবিলাকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মা কি জেই জয়াই অসম